Jintu. Ma'am. Chinton Chaudhary, murder time kiman asile? Tinta paspanno. Hemanto? Hemanto sarita asil neki? Nohoy. Sarita la dosmin asil. Mana tinta ponsas. Rupkomal baba? Sarita bis. Etu murder time hoise 11ta 10. Etu hottakari bileg. Time oru mil nai, dhoronoru mil nai. Moreover, etu cause of death hoise brain hemorrhage. আৰু আগৰ মৰ্ডাৰ কিটাৰ কজ অফ ডেথ আছিল সাফোকেশ্যন এইটো ডেফিনেটলি বেলেগ কিন্তু মেম হত্যাকাৰীয়ে আগৰ মৰ্ডাৰটোৰ দৰে কিয়নো দেখুৱাবলৈ চেষ্টা কৰিব জিন্তু মেম 7 বছৰ আগতে ইয়াত হায়াৰ অথৰিটি কোন আছিলে আৰু লোকেল থানাত কোন আছিলে মোক লাগে ঠিক আছে মেম আই যাবলৈ দিওক এইবোৰ বন্ধ হয় মই চাব লাগিব অকণমান আই যাবলৈ দিওক আতৰি দিওক ধেমালি কৰি থাকিব এইবোৰ বন্ধ হয় আতৰি এই চোৱা কৰা ঘৰ হৈ থাকক আই মই যাব লাগিব কি হৈছে গোস্বামী মোৰ বন্ধ হয় মই এবাৰ চাব লাগে তেওঁ যাবলৈ দিয়ক মোক পোষ্টমৰ্টম পৰা ঘূৰি অহাৰ পিছত বডি জমা দিয়া হ'ব দেখা পাব কেনেকুৱা বন্ধু আছিলে তেখেত আপোনাৰ এইবোৰ ফালতু প্ৰশ্ন সুধি সময় নষ্ট কৰাতকৈ ইনভেষ্টিগেশ্যন ষ্টাৰ্ট কৰক মই কোন চিনি পোৱা নাই কোন আপুনি প্রফেসর চক্রবর্তী যদি দরকার পড়ে মন্ত্রীর পর আমার অর্ডার আনি আর ইনভেস্টিগেশন স্টার্ট করি আর যদি দুঃখী ধরা না পড়ে তেতিয়া আপনি চাকরি না থাকিব ধমকি দিছে ইনভেস্টিগেশন ডাইভার্ট করবলে চেষ্টা করা চার্জত মই আপনাক জেললে পঠিয়াব পাৰো জানা নাই কোনো সন্দেহৰ বাহিৰত নহয় নাও লিভ বাইজন মোৰ ছাৰ হয় চুপ কি চাইছ আপোনালোকে হা আটা ইতিমধ্যে ঘটনাস্থলী উত্তপ্ত পৰিস্থিতি সৃষ্টি হৈছে যেটো সম্পূৰ্ণ পৰিৱেশ দেখা আছে